আজি সদৌ অসম ছাত্ৰ সন্থাই সমগ্ৰ অসমৰ প্ৰতিখন জিলা সদৰত অসমৰ ৰাইজে সন্মুখীন হৈ অহা স্মাৰ্ট মিটাৰৰ আতিশয্য, অভাৱনীয় বিদ্যুৎ মাচুল বৃদ্ধি আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ প্ৰতিবাদত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিব। এতিয়া স্মাৰ্ট মিটাৰ মানুহৰ কাৰণে আতিশয্যৰ অন্য নাম হৈ গৈছেগৈ, স্মাৰ্ট ডকাইত। আচলতে এই স্মাৰ্ট মিটাৰটোৰ স্মাৰ্টনেছ এটাই যে জনতাৰ পকেটৰ পইচাকেইটা খুব স্মাৰ্টনেছৰে সৈতে ৰাজকোষলৈ লৈ যাব পাৰে। আপোনালোকে সকলোৱে উপলব্ধি কৰিব পাৰিছে, অসমৰ ৰাইজে জীয়াটো ভুগিবলৈ আৰম্ভ কৰিছে। গ্ৰামাঞ্চলত আগতে যিটো পৰিয়ালে মাহে 200 টকা 300 টকা বিদ্যুৎ মাচুল দি পৰিয়ালটো চলি আছিলে, সেই পৰিয়ালটোলৈ এতিয়া 700 টকা 800 টকা পৰ্যন্ত বিদ্যুৎ মাচুল আহিবলৈ আৰম্ভ কৰিছে। বিদ্যুৎ যোগানো নিয়মীয়া নহয় আৰু পূৰ্বতকৈ অধিক হাৰত মাচুলো দি থাকিব লাগিব, এই কথাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয়। স্মাৰ্ট মিটাৰ সংযোজনৰ লগে লগে আগতে যিবোৰ আমাৰ থলুৱা যুৱক যুৱতী সেই মিটাৰৰ ৰিডিং ল'বৰ কাৰণেই হওক বা আন এনেকুৱা সৰু সুৰা কামৰ কাৰণে বিদ্যুৎ বিভাগটোৰ সৈতে সংযুক্ত হৈ আছিলে, ঠিকাভিত্তিক হ'লেও চাকৰি বাকৰি কৰি আছিলে, সেই চাকৰি বাকৰিবোৰ লাহে লাহে নোহোৱা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।